মৰাটো ফাইনেল চ্যালেঞ্জ করলো ইমান অপমান সহ্য নকৰোঁ বিল্ডিঙৰ পৰা জাপ দি মাৰটো ফাইনেল নিচানি বাগৰি মোৰ ভৰি শুনিছে নে এই কাকা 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 ৰ এ ভগৱান মিছ নকৰিবা প্ৰভু পৰীক্ষাত বহুত বেয়া ফেল কৰিছোঁ আজি যেন মৰাত ফেল নকৰোঁ মালৰ কচম খাই গৈছোঁ 1 2 কিবা দেখোন ভয় লাগে বে নাই ভয় কৰিলে নহ'ব ইমান অপমান সহ্য নকৰোঁ ইয়াৰ পৰা জাপ দি মাৰি কি কৰিবা এৰি দি মই মৰোঁ কিয় মৰা কথা আছে ইমান অপমান সহ্য নকৰোঁ ৰচোন কাকা ৰ ধৈৰ্য থৈছো অকমান আচ্ছা 1 মিনিট 1 মিনিট ক মই মাল খাইছোঁ খাইছোঁ ঠিক আছে নিজৰ পকেটত খাইছোঁ হয় খাইছোঁ কাৰ কিয় অন্য বস্তু চ্যালেঞ্জ করলো মোক কি অপমান করবো কাই অপমান করতে মদাপি বলি রাস্তাত মোক 100 মারি দিতে মারবো মদাপি বলি 100 মারছে মদাপি হলো বলি কি সম্মান নাই তাকেতো প্রেস্টিজ নাই আছে তো আচ্ছা 1 মিনিট দে আমি মাল খাইছো কার কারণে খাইছো মানে কার কারণে খাইছো দস্তুর মত দেশ প্রেম লুকে আছে মাল খাওয়ার অন্তরালত মাল খাওয়ার অন্তরালত দেশ প্রেম আছে দেশৰ উন্নতিৰ কাৰণে মাল খাইছো হয় Whole life 15 years running, I am mal turning. দেশৰ উন্নতিৰ কাৰণে আমি মাল খাইছো কাৰণে চৰকাৰে কমিশন পাইছে সেইটো কথা ওয়াইন শপ খুলছে হয় ওয়াইন শপৰ পৰা আমাৰ মদাবিৰ পৰা কমিশন পাইছে সেই কমিশনেৰী চৰকাৰ চলি আছে মিনিষ্টাৰ এমএলএ গাড়ী যাওৰি আছে মদাবিক অপমান বোলে কাকা বউ আছে ঘৰত চলি দুটা অকলে ঘৰত আছে বুল কাকা লেট দেম গো 1 মিনিট তেনেহলে তুই এটা কথা দিবা দে কো তই আন্দোলন কৰা কৰো আমাৰ আন্দোলনৰ কাৰণে তই আন্দোলন কৰিব লাগিব মই আন্দোলন কৰিব লাগিব আমাক এমআরসি দিবা লাগিব এমআরসি মানে বুজি নাপালো কাকা ভালকে বুজি কয় এমআরসি লাগিব এমআরসি মানে এমআরসি মানে মদাপি ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট আৰু সেই ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেটত ফ্ৰী মাল খাওয়াই লাগিব আন্দোলন কৰিম না কৰিম দে তই নগদে কথা বলে দিম কৰিম দে আন্দোলন কি বুলি কব লাগিব কি বুলি এমআরসি জিন্দাবাদ এমআরসি জিন্দাবাদ মদাপি জিন্দাবাদ এমআরসি দোকান বিধবা কালাৰৰ গাড়ী আচ্ছা ৰাইজসকল আপোনালোকে যদি আমাৰ ভিডিঅ'বিলাক চাই ভাল লাগছি তেতিয়াহ'লে লাইক কৰিব লাইকৰ কাষেতে কমেণ্ট কৰিব তাৰপিছত ছাবস্ক্ৰাইব না ফাছক্ৰাইব সেইটো কৰিব তাৰপিছত এটা ঘান্টি লগা দি ঘান্টিটো পুৰা টিপি দিব আপুনি বেলেগ কি দিব সেইখিনি আপোনালোকে আমাক দিয়ক সেইখিনি আমাৰ আশীৰ্বাদ বুলি ভাবিম আৰু আপোনালোকক কিবা নতুন উপহাৰ দি থাকিম আপোনালোকে হাঁহি থাকিব হাঁহি নুঠিলেও কুটু দি হ'লেও অলপ হ'লেও হাঁহিব কিন্তু এটা কথা কওঁ এই দুখন গাড়ী মন নহয় বেলেগত লাৰি চাইছোঁ মালিকে দেখিলে গালি পাৰিব পাৰে যাওঁ